কেনেকৈ ধন লুটে দুষ্ট চক্রয়। একাউন্টৰ পৰা ধন উলোৱাৰ পাছতো কিয় মেছেজ নাহে আপোনাৰ মোবাইললৈ? এটা গুছৰৰ তদন্ত কৰি পাঠশালা আৰক্ষীয়ে দুটা সাইবাৰ অপৰাধী গ্ৰেপ্তাৰ কৰি ফাদিল কৰিলে চাঞ্চল্যকৰ তথ্য। ষ্টেট বেংক অফ ইণ্ডিয়াৰ পাঠশালা শাখাৰ পৰা 3,41,700 টকা হৰলুকি হোৱা বুলি 26 তাৰিখে এজাহাৰ দিছিল কনক চন্দ্ৰ দাস নামৰ এগৰাকী লোকে। 26 অক্টোবৰ দিনাখন এটা আমি কমপ্লেইন পাইছিলোঁ কনক চন্দ্ৰ দাস চাউলীয়াবাৰী বজালীৰ, তেখেতৰ এটা কমপ্লেইন দিছিলে তেওঁৰ পাঠশালা SBI একাউণ্টৰ পৰা 12 তাৰিখৰ পৰা 23 তাৰিখৰ ভিতৰত টোটেল 3,41,700 টকা তেওঁৰ হৰলুকি হৈছিলে আৰু তেওঁ 25 তাৰিখে কথাটো গম পাইছিলে, 26 তাৰিখে আমাৰ ওচৰত আহিছিলে। এমাহ ধৰি তদন্ত চলাই অৱশেষত বেংক অৱ বৰোদাৰ নগাঁও শাখাত থকা আব্দুল হাই মাজাৰ ভূঞাৰ একাউণ্টত 1,00,000 টকা সোমোৱাৰ তথ্য পালে আৰক্ষী। কেছ ৰেজিষ্টাৰ কৰা হ'ল প্ৰপাৰ চেকশ্যনছ অফ ল' এট পাঠশালা PS। তাৰপিছত আমি যেতিয়া ইনভেষ্টিগেশ্যন দেখা পালোঁ যে তেওঁৰ একাউণ্টৰ পৰা UPI ইউজ কৰি পেলাই আৰু বেলেগ মোড ইউজ কৰি পেলাই বিভিন্ন বেংক, মানে এক্সিছ বেংক হৈ যায় আছে, ICICI বেংক দবকা আছে, বেংক অফ বৰোদা নগাঁও আছে, লগতে য়েছ বেংক, ফিনো ফাইনেন্স বেংক, মহাৰাষ্ট্ৰ, মুম্বাই, বেংগলোৰৰ IDBI ব্ৰাঞ্চো আছে, তেনেকুৱা তাতো হেৰি হ'ল। তাৰ ভিতৰত এটা একাউণ্ট আমি পালোঁ বেংক অফ বৰোদা নগাঁও ব্ৰাঞ্চত, য'ত আব্দুল হাই মাজাৰ ভূঞা তেওঁ একাউণ্ট হোল্ডাৰ আছিলে আৰু সেই একাউণ্টলৈকেও প্ৰায় 1,02,000 টকা তালৈ ট্ৰেঞ্চফাৰ হোৱা দেখা গ'ল। যমুনামুখৰ আব্দুল হাই মাজাৰ ভূঞা আৰু লংকাৰ বিল্লাল আহমেদক গ্ৰেপ্তাৰ কৰি মিনহাজউদ্দিন লস্কৰ নামৰ আন এটা দুৰ্বৃত্তক বিচাৰি ফুৰিছে এতিয়া আৰক্ষী। 27 ছেপ্টেম্বৰত মিনহাজউদ্দিন লস্কৰে এয়াৰটেলৰ পৰা জিঅ'লৈ পৰ্টৰ বাবে আবেদন কৰিছিল কনক চন্দ্ৰ দাসৰ মোবাইল নম্বৰ, যিটো মোবাইল নম্বৰ আছিলে কনক চন্দ্ৰ দাসৰ ভিক্টিমৰ, তেখেতৰ 12 তাৰিখৰ পৰা তেওঁ টকাখিনি নোহোৱা হৈছে, 11 তাৰিখে পৰ্ট হৈ গৈছে অলৰেডি, পৰ্ট হৈ পেলাই অলৰেডি 15 দিন আগতে এপ্লাই, মানে পৰ্টৰ কাৰণে এপ্লাই হৈছিলে আৰু 11 তাৰিখে একজেক্টলি 15 দিন পিছত এইটো এয়াৰটেলৰ পৰা একে নম্বৰ জিঅ'লৈ পৰ্ট হৈ গ'ল, কিন্তু তেওঁৰ নামত নহয়, তেওঁ গম নোপোৱাকৈ হৈ গ'ল পৰ্টটো। আৰু এইটো পৰ্ট কৰিছে মিনহাজউদ্দিন লস্কৰ বুলি। 12 পৰা 23 অক্টোবৰৰ ভিতৰত UPI ব্যৱহাৰ কৰি চাইবাৰ অপৰাধীয়ে সৰকাইছিল এক্সিছ বেংকৰ হোজাই শাখা, ICICI বেংকৰ দবকা শাখা, বেংক অৱ বৰোদাৰ নগাঁও শাখা, য়েছ বেংক আৰু ফিনো ফাইনেন্স বেংকৰ মুম্বাইৰ কোনো দুটা শাখাৰ লগত IDBI বেংকৰ বেংগালুৰুৰ এটা শাখাত সোমাইছিল কনক চন্দ্ৰ দাসৰ একাউণ্টৰ ধন। যিজন আমাৰ আব্দুল হাই মাজাৰ ভূঞা আৰু আব্দুল হাই মাজাৰ ভূঞা যোন যমুনামুখৰ আছিলে আৰু লগতে বিল্লাল আহমেদ যোন লংকাৰ আছিলে, যিজন যাক এৰেষ্ট কৰা আছে তেওঁলোকৰ সহযোগী, আৰু এই মিনাজিদুৰ নামত পৰ্ট কৰি পেলাই ল'লে আৰু তাৰপিছতে UPI ইউজ কৰি পেলাই গোটেই টকাখিনি হেৰি কৰা হৈছিলে, উলিয়াই লোৱা হৈছিলে। আব্দুল হাই মাজাৰ ভূঞা আৰু বিল্লাল আহমেদক জেৰা চলাই সমগ্ৰ চক্ৰটোক জালত পেলোৱাৰ চেষ্টা চলাইছে পাঠশালা আৰক্ষী। পাঠশালাৰ পৰা ধ্ৰুৱজ্যোতি তালুকদাৰৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।